বেটাৰীটো সোমালে নাই সোমোৱা হ'ল বেটাৰীটো অ'কে গাইজ চাই থাকক So guys, কেনেকুৱা আছে সকলোৱে ডাঙৰ গাড়ীখনৰ বেটাৰীটো বেয়া হ'ল চ' চাওঁচোন বেটাৰীটো ল'ব যাওঁ এতিয়া যদি ভাল হৈ যায় তো চাই ল'ম যদি ভাল নহয় আৰু নতুন কিনিব লাগিব অ'কে গাইজ দেন চাই থাকিব ভিডিঅ'খিনি থানা চাৰিআলি ফালৰ পৰা আমি থানা চাৰিআলি পালোহি থানা চাৰিআলিৰ পৰা আমি গৈ আছোঁ তাক গেলা গৰম গাইজ চাই থাকক গেলা গৰম বেটাৰীটো বেয়া হৈ থাকিল 1000ত বিক্ৰী কৰিলোঁ গাইজ কাঠৰ ওপৰত উঠিছে দেখা নাই এনেকৈ গাড়ীখন থানা চাৰিআলি SBI বেংকৰ ওচৰত পাৰ্ক কৰা আছে তাতেই গৈ আছোঁ গাইজ চাই থাকক ষ্টেট বেংকৰ ফালে গৈ আছোঁ আমি ষ্টেট বেংক আজি চব বন্ধ দূৰৰ পৰা বৰ চালিয়া লাগে ন দূৰৰ পৰা বৰ চালিয়া লাগে বোলে মই সদায় এইটো ৰাস্তা দি মানুহ গাড়ী ওলাইতো এইটো ৰাস্তা কোনফালে সোমাই চকী ডিঙি প্ৰথম ৰাইট হেণ্ড ছাইড গলিটো এইটো কেলে এইটো যে আমি পাৰ্কিং কৰোঁ যে পাৰ্কিং ঘূৰাওঁ যে সেইটো ৰাস্তা হয় পুষ্পধৰ এপাৰ্টমেণ্ট এইটো গলি ওলালে পুষ্পধৰ এপাৰ্টমেণ্ট এইটো গলি সোমাই পুষ্পধৰ এপাৰ্টমেণ্ট আমি ইয়াত সোমাইনো কি কৰিম এতিয়া মই গলিটো চাবৰ কাৰণে সোমাইছোঁ চল লেটছ গ' লেটছ বেক নলা চোৱা পুষ্পধৰ এপাৰ্টমেণ্টৰ ফালৰ পৰা আমি ঘূৰাইছোঁ এই গলিটো এয়া গৈ শান্তি গেছ এজেঞ্চি ওলাই এয়া চিধা গুচি গ'লে আমি চকী ডিঙি ওলাম বেকাৰী দোকানটো মুখত মানে ফৰ্ডৰ শ্ব'ৰুমৰ অপজিট গলিটো সদায় পাত্তা নিদিওঁ এইটো কি গুদাম চোৱাচোন ফুড কৰ্পৰেশ্যনৰ গুদাম নে কি বা এয়া চাওক গাইছ আজি নতুন ৰাস্তা ৰিভিল কৰাৰ নিচিনা হ'ল চোৱাচোন এইটো ৰাস্তাত মই সদায় ভাবোঁ এইটো ৰাস্তা দি মই ব্লক আছে নেকি নোসোমাওঁ সদায় মই এইখিনিতে গাড়ীখন ৰখাওঁ এইটো ৰাস্তাতে ব্লকে আছে চোৱা ইমান ধুনীয়া এইটো ৰাস্তাটো এইয়া ফৰ্ডৰ শ্ব'ৰুম ভাঙি দিলে কেলে আৰে মানুহ এসপ্তাহ কাৰণে গায়ব হৈ গ'লে আজিকালি হুলীয়া চেঞ্জ হৈ যায় যে অৰুণাচলৰ পৰা আহি পেলাই ফৰ্ডৰ শ্ব'ৰুম গায়ব হৈ গ'ল পুৰণা চিনেমা এয়া গলিটো এয়া বিবাহ ভৱনৰ অপজিট গলি বিবাহ ভৱনৰ অপজিট গলি এয়া চকিডিঙি চাৰিআলি ত' গাইজ এইটো ৰাস্তাই ইমান দিনে সোমোৱা নাছিলোঁ আজি গম পাইছোঁ ফৰ্ডৰ শ্ব'ৰুম উঠি গ'ল এসপ্তাহ অ'কে গাইজ দেন চাই থাকিব ভিডিঅ'খিনি বাই বাই আজি ভিডিঅ'টো ইমানটোতে অ'কে দেন বাই বাই